নমস্কাৰ ছুটিকৈ হ'লেও আজি ব্লগ এটা আৰম্ভ কৰিছোঁ আৰু এয়া ছোৱালীয়ে পঢ়ি আছে তাইৰ পৰীক্ষা আছে আৰু ওচৰতে ভায়েক আহি বহি আছেহি সি আহি এনেকৈ মাজে মাজে দিগদাৰ দি থাকে আৰু পঢ়াৰ সময়ত হ'লেও উপায় নাই তাইও ভাল পায় ভায়েকৰ লগত লাগি থাকিবলৈ মই বৰ বেছিকৈ পঢ়াত লাগিবলৈ সময় নাপাওঁ বৰুৱা কামবিলাক যিহেতু থাকে হ'লেও কেতিয়াবা মাজে মাজে চাওঁ এনেকৈ তাইক মই পাকঘৰতে বহাই লওঁ মোৰ ওচৰতে তাই বহে আৰু মই চাই থাকোঁ কিনো পঢ়ে তাইয়ো মোৰ ওচৰতে এনেকৈ পঢ়িবলৈ বহি ভাল পায় সেইকাৰণে প্ৰায়ে মই যেতিয়া পাকঘৰত খানা বনাই থাকোঁ তাইয়ো তেনেকৈ ওচৰতে বহি লয় এইখিনি সময়ৰ ভিতৰতে মই লৰালৰিকৈ ৰাতিৰ সাঁজৰ বাবে কিবাকিবি সাজু কৰি লৈছোঁ আজি যিহেতু ৰুটি বনাইছোঁ আমি প্ৰায় ৰাতি ৰুটিয়ে খাওঁ দিনতহে ভাত খোৱা হয় আৰু ৰুটিৰ লগত কিবাকিবি এবিধ চব্জি বনাওঁ এনেকৈ খোৱা হয় গতিকে ময়ো তাই পঢ়াৰ সময়খিনিতে লৰালৰিকৈ ৰাতিৰ বাবে কিবা কিবি বনাই লৈছোঁ ইমানেই ব্যস্ততা কেতিয়াবা ভাবোঁ মোৰেই ইমান ব্যস্ততা নে বেলেগো বেলেগেও এনেকৈ ব্যস্ত হৈয়ে থাকে মই দৈনন্দিন কামবিলাক কৰি কৰি আহৰিয়ে নাপাওঁ সেইটোৰ পিছত সি মোৰ কাম ওলায়েই থাকে হয়তো অন্যান্যসকলৰো এনেকুৱাই হয় বাকী যি কি নহওক আপোনালোকে চাগে মোৰ ভিডিঅ'বিলাক দেখি ভাবে সি জধল মধলকৈ ভিডিঅ' বনায় আচলতে মই এনেকুৱাই বৰ বেছি সাজ সাজ কাজ কৰি ভিডিঅ' বনাবলৈ মোৰ ইচ্ছা নাযায় আগৰ পৰাই মই এনেকৈ থাকোঁ একেবাৰে সাধাৰণকৈ আৰু এনেকৈ থাকিয়ে মই ভাল পাওঁ সাজ পোছাকৰ ক্ষেত্ৰতো মোৰ বৰ বেছি মিলাই মিলি পিন্ধাৰ অভ্যাস আগৰ পৰাই নাই আগতে অৱশ্যে মই নাজানিছিলোঁ কেনেকৈ মিলাই মেলি পিন্ধিব লাগে চাদৰ মেখেলাৰ ক্ষেত্ৰতো মেখেলাখন যদি এটা ৰঙৰ হয় ব্লাউজটো এটা ৰঙৰ হয় চাদৰখন এটা ৰঙৰ হয় এনেকৈ দিনমানকৈ পিন্ধিয়ে মই কাম চলাই দিছিলোঁ আগতে আৰু এতিয়াও তেনেকৈ চলি থাকে অৱশ্যে আজিকালি মানুহক দেখি অকণমান শিকিছোঁ আৰু আৰু ঠিক তেনেকৈ বজাৰলৈ গ'লে চেণ্ডেল তেণ্ডেলো যি পাওঁ তাকে কিনি আনো মুঠতে ভৰিকেইটা সোমালেই হ'ল আৰু কেতিয়াবা ডাঙৰো পিন্ধোঁ কেতিয়াবা টানি টানি সৰু এযোৰো হেঁচা মাৰি ভৰাই পিন্ধি বেছি যাওঁ এনেকৈয়ে জীৱনটো চলি আছে আৰু এনেকৈয়ে মই থাকি ভাল পাওঁ আৰু মই মোৰ মতেই থাকিম গতিকে তাত আৰু বেছিকৈ কাৰোবাক দেখাবৰ কাৰণে কিবা এটা কৰিবৰ মোৰ ইচ্ছা নাযায় মই ময়ে আৰু কৰে নিজা নিজা কিছুমান চইচ থাকে মোৰ চইচবিলাক তেনেকুৱা অৱশ্যে কিছুমান মানুহে তেওঁলোকৰ জীৱনত খুব ধুনীয়াকৈ সাঁচি পাৰি থাকে তেওঁলোককো অৱশ্যে মই বেয়া নাপাওঁ তেনেকৈ সাজ সাজ পাৰ কৰি ধুনীয়াকৈ চিজিল কৰি থকা মানুহবিলাককো মোৰ খুব ভাল লাগে মই সেইটো কাম কৰিব নোৱাৰোঁ আচলতে মই বৰ অপাৰক এই ক্ষেত্ৰত এইটো মোৰ অক্ষমতা বুলিয়েই মই ভাবি লওঁ আৰু মোৰ খ কাম প্ৰায় হৈ গ'ল আমাৰ অকণমানে আহি মাজে মাজে জুমি জুমি মোক চাই আছেহি তেওঁ আহি এনেকৈ মাজে মাজে ইয়াত দেখাটো দি থাকেহি আমাক দেখি থাকিলে তাৰো মনটো অকণমান ভাল লাগে আকৌ গৈ আগখিনি ককাকৰ ওচৰত অকণমান খেলে গৈ আকৌ আহি পেলাই আমাৰ ওচৰলৈ আহে এনেকৈ তাৰ সময়টো গৈ থাকে আৰু আৰু কেতিয়াবা বায়েকো পঢ়াৰ পৰা উঠি তাৰ লগত এনেকৈ চুপতি কৰে বায়েকে আচলতে চেপি মেলি একেবাৰে কন্দুৱাই পঠিয়াই আৰু সিও অৱশ্যে আঁতৰি নাযায় আৰু ভালেই পায় চুপতি কৰিবলৈ পালে আৰু মাজতে আহি জাপ মাৰি মোৰ কোচতো উঠিবলৈ বিচাৰে এনেকৈ তাক কোচত লৈ লৈ মোৰ খানা বনোৱাৰ অভ্যাস আছে একেবাৰে সৰুতে এনেকৈ এটা ছাইডে লৈ লৈয়ে মই খানা বনাই থাকোঁ এইবিলাক আৰু একেবাৰে অভ্যাসত পৰিণত হৈ গৈছেগৈ আৰু মই গেছটোৰ ওচৰৰ পৰা অকণমান আঁতৰি যাওঁতে আমাৰ অকণমানে আহি পেলাই অকণমান কৰি চালেহি মোৰ চেনেলৰ আৰু এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু মোৰ ৰাতিৰ সাজ ৰন্ধা হৈ গ'ল ৰাতিৰ সাজ মানে ৰুটিহে বনালোঁ আৰু তাৰ লগতে চব্জি অলপমান বনাই দিলোঁ গতিকে মোৰ খানা বনোৱাৰ কাম আজিলৈ হৈ গ'ল অকণমান ছোৱালীৰ লগত বহিছোঁ কাইলৈ তাইৰ পৰীক্ষা আছে দহ তাৰিখৰ পৰা তাহাঁতৰ প্ৰথম গোট পৰীক্ষা হৈ আছে বৰ বেছি তাইৰ লগত লাগিবলৈ সময় নাপাওঁ আৰু আজিকালি বৰ বেছি লাগিবৰ প্ৰয়োজনো নাই যিহেতু পঞ্চমূচী নিপালেগৈ তেতিয়া নিজে নিজে পঢ়িবলৈ লৈছে তথাপিও কেতিয়াবা অকণমান চাই দিওঁ আৰু এনেকৈ মোৰ কাষতে পাকঘৰত তাইক পঢ়ুৱাই লওঁ মনত পৰে সৰু থাকোঁতে মায়ে যেতিয়া পাকঘৰত ভাত বনাই আছিলে তেতিয়া আমাৰ কেঁচা ঘৰ আছিলে আৰু কাষতে পেৰা এখন পাৰি মই পঢ়িছিলোঁ কি পঢ়িছিলোঁ মনত নাই তেতিয়া যিহেতু আমাৰ ইনভাৰ্টাৰো নাছিলে লাইট যায় চাকি এটা জ্বলাই লওঁ সেই দৃশ্যটো এতিয়াও খুব মনত মনত পৰে চিঞৰি চিঞৰি পঢ়োঁ মায়ে এখনি থাকে আৰু বেলেগকৈ ক'ৰবাত পঢ়িলেও বাৰে বাৰে আহি মাৰ ওচৰলৈ দৌৰি দৌৰি আহি থাকোঁ গতিকে সেইকাৰণে মায়ে পীৰা এখন পাৰি ওচৰতে বহুৱাই লৈছিলে আৰু এতিয়া ময়ো মোৰ ছোৱালীক যিহেতু মোৰ পাকঘৰতো তেনে অকণমানেই প্ৰথম দি মানুহকেইটা ফুৰিবলৈ আপেহে সেইকাৰণে পীৰা পাৰি বহিবলৈ ঠাই নাই আৰু সেই সৰুকৈ টেবুল এখন পাৰি লৈছোঁ পাকঘৰতে তাতে তাই পঢ়ে আৰু মই চাই থাকোঁ পঢ়াবিলাক আৰু মই যেনেকৈ সৰুতে মাৰ ওচৰলৈ দৌৰি দৌৰি আহোঁ এতিয়া তাইয়ো তেনেকৈ মিণ্টে মিনটে দৌৰি দৌৰি আহে এইটো কি সেইটো কি সুধি থাকেহি গতিকে সেইকাৰণে পাকঘৰতে এনেকৈ কাষতে বহুৱাই লওঁ এনেকুৱা শুনি থাকে আৰু মাৰ কথা মনত পৰি গ'ল এই সিহঁতে বেছিদিন নাই বিশ জুন পাইছেহি আৰু মাৰ মৃত্যুৰ দিনটো এবছৰ হ'ব খুব মনত পৰে মাৰ স্মৃতিবিলাক এইকেইদিন তেনেকৈ ভিডিঅ' বনোৱা হোৱা নাই ঘৰৰ সকলোৰে গাপোৰ ভাল নহয় মোৰো তেনেকৈ খুব বেছি ভাল নহয় অলপ এলাৰ্জিৰ নিচিনা সমস্যা এটা হৈ আছে দৰৱ খালে ভাল হয় আকৌ হয় হ'লেও আমাৰ মহিলাসকলৰ ঘৰুৱা কামবিলাকতো কৰিবই লাগিব উপায় নাই বেমাৰ বুলি বিচনাত পৰি থকা বা বেমাৰ বুলি বহি থাকিলেতো নহ'ব গতিকে নিজৰ দৈনন্দিন কামবিলাক কৰি আছোঁ ঘৰৰ বাকীবিলাকৰ ইটো সিটো অসুখ হ'লে যিহেতু ব্যস্ততাটো আৰুহে বাঢ়ে সেইকাৰণে ভিডিঅ' বনোৱা কাম একেবাৰেই হোৱা নাই আজি সেইকাৰণে ভাবিলেও সৰুকৈ হ'লেও ভিডিঅ' এটা বনাওঁ আৰু ভিডিঅ'বিলাকত বিশেষ কিবা এটা দেখুৱাবৰ মন যায় বিশেষ দিনবিলাক দেখাবৰ ইচ্ছা যায় কিন্তু তেনেকুৱা দিনবিলাক ভিডিঅ' কৰি দেখাব পৰা হোৱাই নাই চেষ্টা কৰিম আগলৈ ভিডিঅ' বনাবলৈ আৰু আজিৰ ভিডিঅ'টো দীঘলীয়া কৰি নাথাকোঁ সোনকালে খোৱা বোৱা কৰি শুব লাগিব যিহেতু দহ ৰাতিপুৱা ন বজাৰ পৰা পৰীক্ষা আছে সোনকালে ওলাই যাবও লাগিব গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পুনৰবাৰ নতুন এটা ভিডিঅ'ত আকৌ আপোনালোকক লগ পাম তেতিয়ালৈকে বাই বাই